নমস্কার, আজির এই ভিডিওত মই দুটা অত্যন্ত ভাল খবর লৈ আহিছো। মোৰ অনুরোধ, আপুনি যাতে এই ভিডিও সকলৰ লগত শেয়ার কৰি দিয়ে, কারণ ভাল খবরবিলাক মানুহৰ মাজলৈ যোৱা উচিত। প্রথম ভাল খবরটো হৈছে যে আপুনি যদি এনে কোনো ব্যক্তি বা এনে কোনো পৰিয়াল জানে যাৰ ঘৰত এটা শিশু জন্ম হৈছিলে, সেই শিশুটোৰ সৰুৰে পৰা হাতখন বা ভৰিখন অলপমান বেয়া, চিচা বা বেকা, বা এনে কোনো ব্যক্তিক জানে যাৰ কি হৈছিলে, পলিঅ' হৈছিলে আৰু পলিঅ' হোৱাৰ ফলত হাতখন বা ভৰিখন বেয়া হৈ থাকিলে, যদি এনে ব্যক্তিক আপুনি জানে তেন্তে আপুনি সেই ব্যক্তিক গৈ সেই পৰিয়ালক গৈ কোৱা উচিত, এই খবৰটো দিয়া উচিত যে ভাৰতত এনেকুৱা এখন প্ৰতিষ্ঠান আছে, এনেকুৱা এখন হস্পিটেল আছে য'ত ডক্টৰৰ ফিজৰ পৰা আৰম্ভ কৰি কি অপাৰেশ্যনৰ পৰা আৰম্ভ কৰি অপাৰেশ্যনত ব্যৱহাৰ হোৱা সামগ্ৰীৰ পৰা আৰম্ভ কৰি অপাৰেশ্যনৰ পিছত হোৱা ফিজিঅ'থেৰাপিৰ পৰা আৰম্ভ কৰি সম্পূৰ্ণ ট্ৰিটমেণ্ট ফ্ৰী, খালি আপুনি যাব লাগে, আহিব লাগে, সেই খৰচটো খালি আপুনি বহন কৰিব লাগিব, বাকী সেই হস্পিটেলৰ ট্ৰিটমেণ্টৰ পৰা আৰম্ভ কৰি সকলোখিনি ফ্ৰী, আৰু লগত যোৱা ব্যক্তিজনৰো থকা খোৱা ফ্ৰী। এজন ব্যক্তি কিন্তু মানে আপুনি তিনিজন চাৰিজন যাব নোৱাৰে, যদি যায় আপুনি বেলেগকৈ থাকিব লাগিব, এজন ব্যক্তিৰ সম্পূৰ্ণ থকা খোৱা ফ্ৰী। যিজন ব্যক্তি লগত যাব সেইজন ব্যক্তি আৰু সেই পেচেণ্টজনৰ কি লাগিব, আধাৰ কাৰ্ড লাগিব, আৰু লগতে 72 ঘণ্টাৰ ভিতৰত থকা RT-PCR, আজিকালি কোভিড চলি আছে নহয়, কোভিডৰ RT-PCR নিগেটিভ ৰিপৰ্ট লাগিব। আপুনি গ'ল ক'ত যাব, আপুনি ৰাজস্থানৰ উদয়পুৰত যাব লাগিব, আৰু সেই প্ৰতিষ্ঠানখনৰ নাম হৈছে নাৰায়ণ সেৱা সংস্থান। 1985 চনত কৈলাশ মানৱ যি নামৰ এজন ব্যক্তিয়ে এই প্ৰতিষ্ঠানটো আৰম্ভ কৰিছিলে। এই প্ৰতিষ্ঠানটোৰ মানে আৰম্ভ কৰোঁতে তেখেতৰ মাথাত এটাই আছিল যে মানৱৰূপী নাৰায়ণ, নৰৰূপী নাৰায়ণ, এই কথাষাৰকে সাৰোগত কৰি তেখেতে আৰম্ভ কৰিছিল মানুহৰ ছাৰ্ভিচ। আপুনি শুনিলে আচৰিত হৈ যাব, এতিয়ালৈকে 4.5 লাখ ফ্ৰী অপাৰেশ্যন হৈছে। কিমান? 4.5 লাখৰ সমান ফ্ৰী অপাৰেশ্যন, ইমাজিন কৰকচোন, ভাবিলে আচৰিত লাগে। ডেইলি 80ৰ পৰা 100টা চাৰ্জাৰী ফ্ৰী হয়। এতিয়ালৈকে 3,61,997 কেলিপাৰ লগাই দিছে ভৰিত আৰু হাতত, 18,262 আৰ্টিফিচিয়েল লিম অৰ্থাৎ কৃত্ৰিম হাত ভৰি মানুহক লগাই দিছে, 2,76,903 হুইল চেয়াৰ ফ্ৰীতে ডিষ্ট্ৰিবিউট কৰিছে, 2,64,422 ট্ৰাইচাইকেল ফ্ৰীতে দিছে। এইবোৰ কথা আমাৰ অসমবাসী ৰাইজে জনা উচিত। কিমান ৰাইজে হতাশাত ভোগে, কাৰণ ধৰক কোনোবা মানুহৰ হাতত পইচা নাই, ল'ৰা ছোৱালীটোক ৰাতিপুৱাৰ পৰা ৰাতিলৈকে চাই দিব লগা হয়, হয়নে? ল'ৰা ছোৱালীটো আপোনাৰ স্কুলত যাব নোৱাৰে, বা তাক যদি স্কুলত নিব লগা হয় মাক বাপেক এটা অনবৰতে কাষত বহি থাকিব লগা হয়। এইটো বাতৰি এনে ব্যক্তিক আপুনি দিয়ক, একদম কাটৰ অনুৰোধ, এনে ব্যক্তিক আপুনি দিয়ক, এনে ব্যক্তিৰ পৰিয়ালক দিয়ক। আৰু আৰু লগতে প্ৰত্যেকদিনাই 4,000 মানুহক তেখেতলোকে ফ্ৰীতে খানা খুৱায় আৰু বিভিন্ন কাম কৰে। এই আপোনাৰ অপাৰেশ্যন হৈ যোৱাৰ পিছত যদি কোনোবাই ট্ৰেইনিং ল'ব বিচাৰে তাত আপোনাৰ এইবিলাক সেই ট্ৰেইনিঙো দিয়ে, আপোনাৰ চিলাই মেচিনৰ ট্ৰেইনিং, কিবাকিবি বহুত ট্ৰেইনিং দিয়ে, আনকি BRCO পাতি দিয়ে, সেইবোৰ পিছৰ কথা। কিন্তু আমাৰ মেইন উদ্দেশ্য হৈছে যে কোনোবা যেনেকুৱা দিব্যাংগ ব্যক্তি আপুনি জানে তেন্তে আপুনি সেইটো ব্যক্তিক এইটো অনুষ্ঠানৰ বিষয়ে আপুনি জনাওক। এই অনুষ্ঠানৰ ৱেবছাইট আৰু ফোন নম্বৰটো মই ইয়াত দি থৈ দিছোঁ, আপুনি নোট কৰিব পাৰে। আপুনি চিধা ফোন কৰক আৰু ফোন কৰিলে কথা পাতক, তাৰে কল চেণ্টাৰৰ মানুহবিলাক বহুত ভাল, খুব ধুনীয়া কথা পাতে, আপুনি ধুনীয়াকৈ বুজাই দিব। তাত ক'ব যে আপুনি লৈ আহক, ডক্টৰে পৰীক্ষা কৰিব, ডক্টৰে পৰীক্ষা কৰি চাব যে এইটো অপাৰেশ্যনৰ প্ৰয়োজন আছে নে অপাৰেশ্যনৰ প্ৰয়োজন নাই, নে অকল মেডিচিন দিলে ভাল হ'ব, এইবিলাক বিভিন্ন ধৰণৰ কথা আছে। কিন্তু যিয়ে নহওক সকলোখিনি আপোনাৰ ফ্ৰী হ'ব। এতিয়া আহিছোঁ আমাৰ 2 নম্বৰ ভাল খবৰটোলৈ। আপোনাৰ বাৰু জিউ নামৰ সেই দেৱ শিশুটোৰ কথা মনত আছেনে? জিউ, যাক লৈ দেউতাক মাকে অসমৰ বাহিৰত 9 মাহ ধৰি ঘূৰি ঘূৰি এই যে বাচ্চাটোক শেষত গৈ জিউৰ বাপেক মৃদুল কলিতাই যে নিজৰ লিভাৰৰ পৰা এটুকুৰা দান কৰিছিলে, আপোনালোকেও মৰম আগবঢ়াইছিলে, আশীৰ্বাদ দিছিলে, টকা পইচা দিছিলে, এই 9 মাহ সময় যেতিয়া মৃদুলে জিউক লৈ নিজৰ ৱাইফক লৈ ঘূৰি ফুৰিছিল, তেতিয়া মৃদুলৰ মনলৈ এটা চিন্তা আহিছিল যে মই যদি ইমান কষ্ট পাইছোঁ আৰু চাগে কিমান মানুহে টকা পইচাৰ অভাৱত নিজৰ শিশুটোক নিজৰ মাক দেউতাকক বচাব নোৱাৰাৰ মানে সেই দুখ সহ্য কৰি আছে চাগে। তেতিয়া মৃদুলে সিদ্ধান্ত লৈছিল যে এইবাৰ অসমলৈ ঘূৰি যোৱাৰ পাছত মই এনেকুৱা এটা ন্যাস বনাম যিটোৰ দ্বাৰা মই মানুহক, অসমবাসী ৰাইজক সহায় কৰিব পাৰোঁ। ভবামতেই কাম, মৃদুলে এনাউন্সমেণ্ট দি দিলে, মৃদুলৰ এটা ফেচবুক পেজ আছে, মই ফেচবুক পেজৰ লিংকটো ইয়াৰ ডেচক্ৰিপশ্যনত দি দিম, আপুনি চাব পাৰে। এনাউন্সমেণ্ট দিলে যে আমি এটা ন্যাস খুলিব গৈ আছোঁ, সেই ন্যাসটোৰ নিয়মখিনি আৰু ন্যাসটোৰ কি কৰিব আপোনাৰ বহুত কামত অহা কথা, ভালকৈ মন দি শুনক, কাৰণ আপুনি 1 টকাত, মাত্ৰ 1 টকাত ডেইলি 1 টকা খৰচ কৰি আপুনি আপোনাৰ পৰিয়ালৰ ট্ৰিটমেণ্ট কৰাব পাৰিব, ভালকৈ মন দি শুনক। মৃদুলে এতিয়ালৈকে এনাউন্সমেণ্ট কৰি দিয়াৰ পাছত মানুহৰ ইমান ৰেছপঞ্চ পাইছে যে মৃদুলে কৈছে যে 18 তাৰিখৰ পৰা আজি 31 তাৰিখ হৈছে, এইখিনি সময়ৰ ভিতৰতে প্ৰায় 71 লাখতকৈ বেছি টকাৰ অহাৰ মানে আহিব লগা টকাৰ এটা তেখেতে গম পাইছে, প্ৰমিছ মানে এইখিনি।
এটা কথা এনে ধৰণৰ যে দৰঙৰ চিপাঝাৰৰ দেওমৰ্ণয় অঞ্চলত এই মৃত্যুঞ্জয় ন্যাসে জন্ম লাভ কৰিছে অকল মৃদু নহয় মৃদুলৰ লগত বহুতো তাৰে মানুহ গণ্যমান্য ব্যক্তিয়ে এই কামটোত হাত আগবঢ়াইছে সকলোৱে কোনো মানে স্বাৰ্থহীনভাৱে পুৰা কামত আগবাঢ়িছে মৃত্যুঞ্জয় ন্যাস নাম দিছে আৰু টেগলাইনটো হৈছে অসহায় মানুহৰ বিপদৰ বন্ধু কি ভাল লাগি যোৱা কথা আচ্ছা তাৰপিছত কি হ'ল যে এতিয়া মই নিয়মটো বুজাই দিছোঁ মৃদুলে কৈছে যে আমি প্ৰত্যেকজন মানুহৰ ট্ৰিটমেণ্টৰ বাবদ সেই মানুহজনৰ পৰা আগতীয়াকৈ এক টকা ডেইলি বেচিছত এক টকা অৰ্থাৎ আপুনি যদি ডেইলি বেচিছত এক টকা মানে আপুনি বছৰত 385 টকা যদি সেই মৃত্যুঞ্জয় ন্যাসৰ একাউণ্টত যদি জমা দি দিয়ে আপোনাৰ এখন চাৰ্টিফিকেট দিব আৰু সেই চাৰ্টিফিকেটখন দেখুৱাই আপুনি বছৰত আপোনাৰ ট্ৰিটমেণ্টখিনি আপুনি ফ্ৰীতে ল'ব পাৰিব ক'ত ল'ব পাৰিব চৰকাৰী হস্পিটেল তথা প্ৰাইভেট হস্পিটেলত আপোনাৰ এনেকৈ ডিজিজবিলাক ভাগ কৰা হ'ব আৰু সেই হিচাপত ট্ৰিটমেণ্ট হ'ব আপোনাৰ কি মাত্ৰ ডেইলি এক টকা জাষ্ট ভাবক মাত্ৰ ডেইলি এক টকা অঁ কোনোবাই যদি ভাবে বোলে বৰ ভাল কাম হৈছে অলপ বেছি পইচা দিব মন গৈছে তেতিয়া সেইজন মানুহে 1,000 পৰা 1,00,000 তাতকৈ বেছি দিবলৈ মানে পাৰে কোনোবা এজন ব্যক্তি কোনোবা এজন ৰিটায়াৰ্ড আৰ্মিৰ মানুহে মৃদুলে কোৱা মতে 500,000 টকা দিম বুলি কৈছে বহুত ডাঙৰ কথা বহুত ডাঙৰ কথা মানুহে একচুৱেলি কি কয় যে নখ জোকাৰিলে নৈ বয় একদম সঁচা কথা আপুনি 1 টকা অৰ্থাৎ আপুনি বছৰৰ কাৰণে 385 টকা ল'লে আপোনাৰ কাৰণে 385 টকা আপোনাৰ ৱাইফৰ কাৰণে 385 টকা আপোনাৰ বাচ্ছাৰ কাৰণে 385 টকা আপোনাৰ মাৰ 385 টকা আমাৰ দেউতাৰ 385 টকা আৰু দি উঠি আপোনাৰ সেই বছৰৰ বাবে চিন্তা নাই টেনশ্যন নাই আৰু তাৰ এটা কথা এটা আছে যে আপুনি যদি আজি দিলে আজি পইচা দি উঠি আপুনি কালি ট্ৰিটমেণ্টো ল'ব নোৱাৰে কাৰণ এনেকুৱা হ'ব পাৰে ন কাৰোবাৰ বোলে মানে ধৰক কাৰোবাৰ গম পালে যে বোলে মোৰ গল ব্লাডাৰ মানে কি হৈছে ইনফ্লেমেশ্যন হৈছে কলেজ ষ্টাডিজ হৈছে আৰু মই আজিয়ে পইচাটো দি দিওঁ কালি অপাৰেশ্যন কৰোঁ এনেকৈ নহ'ব আপুনি আজি যদি 385 টকা জমা দিয়ে তেতিয়াহ'লে আপুনি 6 মাহৰ পিছত সেই ট্ৰিটমেণ্টটো ল'ব পাৰে চ' আগতীয়াকৈ আপুনি কৰি থোৱা ভাল এতিয়াও একাউণ্টটো খোলা যোৱা নাই যোৱাকালি এখন ডাঙৰ মিটিং হৈছিলে 100 পৰা 150 মানুহ আহিছিলে সংবিধান লিখা হৈ গ'ল ন্যাসৰ মই অলপমান কথা সাঙুৰি লৈ ভিডিঅ'টো বনাইছোঁ ভালকৈ মনি শুনিব মৃদুহঁতৰ মানে এই মৃত্যুঞ্জয় ন্যাসৰ এটা টাৰ্গেট লৈছে যে 35খন জিলা অসমৰ 35খন জিলাৰ প্ৰায় 500,000 মানুহক সাঙুৰি এইটো ন্যাস গঠন কৰা হ'ব তাতকৈ যদি বেছি মানুহ হয় আহিব কোনো আপত্তি নাই এইটোৰ বাবে এটা ৱেবছাইট এটা এপ অলৰেডি বনোৱাৰ কাম আৰম্ভ হৈ গৈছে বৰঙণি আপুনি 385 টকা দিয়াৰ লগে লগে আপোনাৰ এখন চাৰ্টিফিকেট পাই যাব আৰু ফিজিকেল হেণ্ডিকেপ যিবিলাক দিব্যাংগ ব্যক্তি আছে সেইসকলৰ বাবে কোনো পইচা নাই সেইসকলৰ চাৰ্টিফিকেট থাকিলে তেখেতলোকৰ ট্ৰিটমেণ্ট ফ্ৰী হ'ব এইটো ন্যাস সম্পূৰ্ণৰূপে ৰেজিষ্টাৰ্ড হ'ব গভৰ্ণমেণ্ট ৰুলছ এণ্ড ৰেগুলেশ্যন চৰকাৰী নিয়ম কানুন মানি চলিব এইটো ন্যাসে আৰু লগতে প্ৰতিখন জিলাৰ পৰা দুজনকৈ কোঅৰ্ডিনেটৰে ভলেণ্টিয়াৰলি কাম কৰিছে 1 টকা নোলোৱাকৈ কাম কৰি আছে মানে কাম কৰিব আৰম্ভ কৰিব আজি ভলেণ্টিয়াৰ এই যিখন কোঅৰ্ডিনেটৰ লিষ্টখন আজি সন্ধিয়ালৈকে প্ৰকাশ পাওঁ বুলি মোক মৃদুলে কৈছে অলপতে মই মৃদুলক কথা পাতিছোঁ আৰু আপোনাৰ যদি বাহিৰৰ কোনোবা ধৰক হস্পিটেলত আপুনি যাব বিচাৰে বাহিৰত যাব বিচাৰে মানে হয় বাহিৰত যদি ফ্ৰী হস্পিটেল যেনেকৈ নাৰায়ণ সেৱা সংস্থানত আপুনি যাব বিচাৰে আৰু নাৰায়ণ সেৱা সংস্থানত যাবৰ কাৰণে আপোনাৰ অহা যোৱা টিকেটটো নাই এই টিকেটৰ ব্যৱস্থা অহা যোৱা খৰচটো ইয়াৰ ফালৰ পৰা মৃত্যুঞ্জয় ন্যাসৰ ফালৰ পৰা দিব বুলি মোক মৃদুলে জনাইছে আৰু ভৱিষ্যতে এই ন্যাসে এখন হস্পিটেল খোলাৰ প্লেন কৰি আছে আৰু 5 বছৰমান পিছত প্ৰতিখন জিলাত 1খনকৈ অন্ততে এম্বুলেঞ্চ দিয়াৰ কল্পনা কৰি আছে মই মানে সঁচাকৈ ভাবোঁ যে এইটো ষ্টেপ যদি আগতেই কোনোবাই ল'লেহেঁতেন তেতিয়াহ'লে হয়তো বা বহুতো মানে মানুহে সকাহ পালেহেঁতেন তথাপিও দেৰিকৈ আহিলেও ভাল কাম এটা হৈছে যে আপুনি এইটো ভিডিঅ' চাইছে যদি আপুনি এইটো কাইণ্ডলি ভিডিঅ'টো শ্বেয়াৰ কৰক সকলোৱে জনা উচিত কাৰণ ডেইলি 1 টকা হয় মাত্ৰ ডেইলি 1 টকাত একোৱে নাপায় আজিকালি হয়নে ডেইলি 1 টকাত এজন মানুহৰ যদি ট্ৰিটমেণ্ট হৈ যায় ইয়াতকৈ ভাল কথা একো নাই বিভিন্ন ঠাইত বিভিন্ন আন আন দেশত এনেধৰণৰ কিছুমান প্ৰজেক্ট চলি থাকে মই আশা কৰোঁ যে নাৰায়ণ সেৱা সংস্থানৰ নিচিনা এখন হস্পিটেল আমাৰ অসমতো হওক আমাৰ অসমত মানে এনেকুৱা হওক যে ৰাইজৰ টকাৰে ৰাইজেই ট্ৰিটমেণ্ট লৈ আছে খুব ভাল লাগিব অঁ আৰু এটা কথা যে মৃদুলে কৈছে যে আপুনি যেতিয়াই আপুনি এই 385 টকা দিব দিয়াৰ পাছত আপোনাৰ মোবাইলত আপোনাৰ এপত আপুনি চাই দিব পাৰিব আপোনাৰ পইচা ক'ত গৈছে মানে এইটো সম্পূৰ্ণৰূপে এটা স্বচ্ছ হ'ব পইচা ক'ত খৰচ হৈছে কেনেকৈ খৰচ হৈছে আপুনি সম্পূৰ্ণৰূপে চাই থাকিব পাৰিব আপোনাৰ মোবাইলত খুব ভাল লগা খবৰ আচলতে আশা কৰোঁ অতি সোনকালে এই ন্যাসৰ কাম কাজ আৰম্ভ হওক এতিয়া একাউণ্টটো বনিব আৰু কেতিয়াবা ভিতৰতে যেতিয়া একাউণ্ট বনিব পইচা জমা লোৱা আৰম্ভ হ'ব মানে যিদিনাখন একদম ফিটা কটা যাব সেইদিনাখন মৃদুলে নিজৰ পেজত এনাউন্স কৰিব ময়ো এটা ইউটিউব ভিডিঅ' বনাম আৰু তেতিয়ালৈকে আপোনালোকে এই মৃদুলৰ পেজটো চাব পাৰে আৰু এই ক্ষেত্ৰত আৰু যিবা জানিব লগা মানে আপোনালোকৰ থাকে তেতিয়াহ'লে এই মৃদুলৰ পেজত গৈ আপোনালোকে কমেণ্ট কৰিব পাৰে আশা কৰোঁ আপুনি ভিডিঅ'টো চাই ভাল পালে আৰু আশা কৰোঁ আপুনি শ্বেয়াৰ কৰি দিব আকৌ লগ পাম নেক্সট ভিডিঅ'ত জয় অসম জয় হিন্দ ভাৰত মাতা কি জয়